friends, good evening and welcome back to my channel. Etia ma kotasu. Road to hotel naga sini puan nai. Edu road Golaghat nai. Kintu kisu mane hotel sini pa papa. Asolte ma aita ghore aisu. Aro aita ghore tu notun rasta banai dile. Tuniyake ami khuri asu. Aro aji aita ghore aisilu. Aro ma eta dorim. Aro video korile Dorazun to sound to hena bota jat no sound to have bota zako in Majabhalaya Mohuni to tapra moyalatory. Edeko Ahilulu, Edeko Dagam and her Musaka Nagay, the Hippanak in Dokumanakman the Hippie today. Twitter Dory, the Kolke, you say. 1, 2, 3, 4, 5. Oh guys, aru mod pura sesta korisu mobile jane kene kene nihi bole to ako hero khor leke ya pa hero khor leke doru bolok super start korisu hero khor leke doru bolok bahut bhal lage doile manhor mane saistho bhal hoy to he karone pratipa amar sutal khon de okman doi thiku तो इतना हेडो खोले के दम ब्लॉक पर मैं एकदम हिला बोले सस्ता करा ना है मुझे मैं तो एकदम मैंने क्या ना क्या हिलवा ना है मैं एकदम मैंने क्या को लोसु मैंने क्या लोसु ट्रिप्स मैंने एकदम हिलवा ना है थे एकदम हिलवा ना है इसमें ना जाने का क्या ना क्या ना क्या ये ना तो ना क्या करा ना है मैं Tidak nak keluar. Tiga se, itu last kau. Dua men dua aku buat itu last kau se. Tiga se, hoi dah kalah. Aku cuma nak tunjuk tak. Kan kalau saya kau, saya besok ke sekam baru. 1, 2, ebar 3 dah start kau ini. 1, 2, 3. এনেকে হিলবা নাই বাৰে বাৰে কৈছোঁ যদি আপোনালোকে দৰে কেমেৰাটো একদম নিহিলাব যেনিবা এইটো কেমেৰা এনেকৈ চেষ্টা কৰিব এনেকৈ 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 চাওক এনেকৈ এনেকৈ অকণমান বাৰু এনেকৈ অকণমান এনেকৈ এনেকৈ হ'ব সেইটোতো হয়ে কিন্তু এনেকৈ ৰাখিবলৈ চেষ্টা কৰিব ইয়াত এই ৰাস্তাটোত এইটো মানে এই মানুহকেই ঘৰ মানে পাৰ্চনেল বুলিয়ে ক'ব পাৰ্চনেল ৰাস্তা আপোনালোকে ইয়াত কি কৰি থাকক একো নকয় আকৌ মোৰ দৌৰি খুব ভাল লাগিছে সেইডোখৰলৈকে দৌৰি ল'ম বোলক অকণমান দূৰৰ পৰা দৌৰিব এইটো লাষ্ট আৰু ভাগৰ লাগি গৈছে সেইকাৰণে লাষ্ট অ'কে জানে ৱেন এবাৰ 3টা ষ্টাৰ্ট কৰিম এবাৰ লাষ্ট 3টা ষ্টাৰ্ট কৰোঁ 1, 2, 3 আৰু গাইছ মই কেমেৰাটো এতিয়াও ইমান জোৰছে হেৰি সকল যদিও এতিয়া হিলোৱা নাই তেনেকৈ কৰিব ঠিক আছে এতিয়া মই দেখালৈকে বাইকত উঠি যাওঁ আপোনালোকক দেখাম যেতিয়া চাওঁ বোলা বহুত ভাল লাগিছে এতিয়া উঠি গৈ আছোঁ এতিয়া আপোনালোকক বাহি মানে এতিয়া যে যাম তো অকণমান মানে মহালয়া পৰিৱেশটো দেখাম দেই So friends, I am here to go to the most like Yes, so friends. I am here to go to the most like this. Yeah, friends.
সেইদিনা আমাৰ মানে নোভা ফাৰ্নিচাৰ খুলিছে, নোভা নিশা খুলিছে, আৰু নোভা চেলুন খুলিছে। আৰু আপোনালোকে ইয়ালৈ আহিব পাৰে অ'পেনিং কৰিলে মানে। ইয়াৰ আজি মহালয়া দৃশ্য, ৰাতিৰ মহালয়া দৃশ্য। ফ্ৰেণ্ডছ, এতিয়া আমি চান্দমাৰী এৰিয়াত সোমাই গ'লোঁ আৰু খুব ভাল লাগে জানেনে এয়া। আৰু এনেকৈ যদি এনেকৈ ৰাস্তাটো পূৰা লাইট আদি ভৰি থাকে তেতিয়া একদম দুৰ্গা পূজা ফিলটো হয়। এয়া এনেই এই ৰাস্তাটোত মানুহে নাথাকে, আজি কিমান মানুহ চাওকচোন পূজা বুলি। এয়া ফ্ৰেণ্ডছ, এয়া আমি ৰিজাৰ্ভ পাই গ'লোঁহি। ৰিজাৰ্ভটো লাইট চাইট জ্বলি থাকে যে ইমান যে ভাল লাগে চাওকচোন। ইমানতে সামৰিলোঁ। আৰু যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই বাই। আৰু যদি ভিডিঅ'টো ভাল পালে প্লিজ এটা লাইক কৰিব। আকৌ এবাৰ কৈছোঁ দেই।